এলাকায় আগ বড়াইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া ভিভেল সোপ আপ সমঝোতা নেহি টিভিএস আপাচি আরটিআর জুনিয়র হর্লিক টিভিএস জুপিটার জাদা কা ফায়দা সফোলা অ্যাক্টিভ আর গোদরেজ এক্সপার্ট অরিজিনাল ফ্রাইডিস এন্টারটেইনমেন্টস প্রেজেন্স। ইমান বেয়াকে ভাবিছা কিয়? অকমানি ছোৱালী ছাৰে জীয়ৰী গান কৰিব নিশ্চয়। এইজন মানুহৰ কথা মোক আৰু কি বুজাব ছাৰ, মোকোতো নিয়ম মাফিক ছোৱালী জ্ঞান কৰিব লাগিছিল, কৰিলে জানো? তুমিও পিতৃ জ্ঞান নকৰিলা, চিলিপ হৈ গলো নহয়। ধনঞ্জয় কৰিতা কল ড্ৰাইভাৰ কি বস্তু জাননে কিয়? মিল চলা মানুহকে কল ড্ৰাইভাৰ বুলি কয়ে মাই। ৰবাহে পেহী, মনে মনে থাকা, কথাবোৰ নেজানাকে ফেচ ফেচা থাকা কিয়? মন মনা নাখন মনা নাই নহয় দা, মন মনা ভাব। মই ভক্ত মদ ভক্ত মাদ্ৰাজী হে কিবাহে কওঁ চল। নাওমান নিৰামেহা ভাতৰ যোগাৰ কৰিছো, এইবোৰো ঐয়া খেদিলেও ভাত নাখাকে নাযায় আৰু পে। অ মাই ভাত হৈছে নেকি? ভাত দালি ভাত কাকৰেল ভাজা আৰু চয়াবিনৰ তৰকাৰী কেতিয়াবাই মনে ধৰিছো। ঠিকে আছে, যাবাদা যাবাদা মানে আগে তাক খাবাদা, তাৰপিছত যাবাদা। আহক আহক, আমাৰ ধৰমে খাই আছে, আপুনিও দুটামান খাই ল'ব। গাজি গাজি খাবা দেৰি আছে বান্দাৰ, আগে ভাত খাগে যা, পিছত পৰাত খাবি। জোলাতে আগতে ভাতকে খাওঁ। আহক ও, আপুনি আৰু ওক যায় গুৰু, আপুনিও ভাত খাব যায় নাকি? এ ৰহে হগ্নেখ, নাংমান বাহিৰৰ পৰা আহোঁ, গিৰিয়েক দল টানি আহোঁ ৰ, মুখখন কথা বিজাল বিজাল লাগছি। পইচা কাটায় নাই গেল হান পাওঁ। হে দোস্তি হুৰা, ফোনটো ক'ত হেৰুৱালাহে? মোৰ ঘৰৰ পৰা অহাৰ পিছতে ফোনটো হেৰুৱা বুলি শুনি মোৰ মনটো বৰ বেয়া লাগিছে। হে তিৰি, মই তোমাৰ ঘৰত ফোনটো এৰিছো নেকি সেইটোহে সুধিছো। তথাপিতো তুমিতো জানাই মোৰ ঘৰত ফোনৰ মেনে আছে, মোৰ ঘৰত তুমি হে ৰবা হে, ফালতু কথা কিছুমান কৈ নাথাকিবা, তোমাক মই সন্দেহ কৰিছো বুলি ভাবিছা নেকি? নকৰা, তথাপিও মানে তুমি কোনো তথাপি চথাপি নাই। হে এনিৱে, আচ্ছা তোমাৰ ফোনৰ চিমখন ব্লক কৰিব লাগিব নহয়? হে সেইবোৰ কাইলৈ কৰিম দিয়া। ঔৰা পাগল হৈছা নেকি হে? হা ঔৰা, ৰাতিটোতে হাতীটো, এতিয়া ৰাতি তোমাৰ ফোন নম্বৰটোৰ পৰা যদি কোনোবা উগ্ৰপন্থীয়ে ফোন কৰিছোঁ বুলি কৈ টকা ডিমাণ্ড দিয়ে বা কাৰোবাক মাৰিম কাটিম বুলি যদি ধমকি দিয়ে, এতিয়া তোমাৰ ফোন নম্বৰটো এগেইনষ্টৰ, কোনোবাই যদি থানাত গৈ কেছ দিয়ে তুমি ফচি নাযাবা। ৰবা, তোমাৰ ফোন নম্বৰটো এই আছে সেই, অঁ আগতে চিমখন ব্লক কৰি লওঁ। মই অৱশ্যে আহোঁতে সুচিতাক তোমাৰ ফোনটো হেৰাইছে বুলি কৈ থৈ আহিছোঁ। কল ড্ৰাইভৰ কোৱা বুদ্ধিটো হিতে বিপৰীত হ'ল চাগে, কি কৰোঁ? থেংক গড, ফোনটো পালোঁ। কি বিচনা বেয়া ফাকে তলত পৰি আছিল। ৰক্ষা হেৰা দোস্তি, মই উঠো দিয়া। বা হেৰা, এই ৰাতিখন তুমি সেই চেনি দিয়া চাহপা খুৱাব লাগিলে সৰ্বনাশ হ'ব। আহোঁ বা বা বা, নহয় হে মানে এই বয়স বেছি হৈছে দেই, কমাবা। এই আহোঁতে
ও কেনে পালাক দক ভাল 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 লাগছি দক এ তই মনে মনে থাকাই ফল মায় রেগে উঠছো ভাল পাইছো দক ভাল বনাই দক কেনকে ভাল পাব মই নিজেই পুঠি পুঠি আরাম বনাই ভাল আর একদিন পড়িম দক না কি কও ও টেঙা টেঙি করব নালকে দে ও ইবার নৈবদ্যর খরচ মোর জায়গা খেনি হে তোর ভাত দিবা কো ভাত দিবা কো খাও আর যাও মালতি ওই মালতি ওই ও তোর নাংমন মোক আউই থাকা লাগবে নামান বাবু খুড়া ভাত গীতা হলিয়া হল হাও তুমি যোন ভাত হওয়া বলে কইসলা আমায় ও ধর আমার উগের পাতা খাই ফেলে সরু উদং করে ফেলছি বয়া না পুটক নামান বহু ইতে হব ওই কেটা লুজ তুমি দেখ জ দেখ খ খ গুরু বাপ্পা ওই কি রাক্ষস বস্তু আই ফল চাহলৰ বিস্কুট নাবল দুন বিনিৰ খং উঠি যাব কৈছে এনে ও মস্তু খং উঠফু পটকে যাই তই ও যিটো দোকানৰ পৰা 5 টকা বিস্কুট এক পেকেট লৈ আহ এই 5 টকা বিস্কুট কান নাকৰ দিবি ভাই তান গে যা ভিনেৰ কানে খে বহুত 5 টকা বিস্কুট পেকেট নাকে কানে মুখে ভিনেৰে জতেৰে দিবু যা ভিনেৰে খালি পাইছি মই চা কৰো তই যাই পটকে বিস্কুট এক পেকেট লৈ আহ যা আই তুমা কোক যা আৰু ভটককে আই ভিডিও জানো যাবি কো অ অজিজৰ দোকানৰ পৰা বিস্কুট এক পেকেট আনো ৰব নালগেৰে বিস্কুট বিস্কুট নহকে চাকা ভিতৰক যাব পুৱাৰ পে খালি খৰে দাঁত টাকা ন বিস্কুট নহকে হ'ব হ'ব তো হ'ব যদি হ'ব দিয়ক মাই খালা বাই খালা মই গোটেই টেমাটো খালো আপুনি যদি খালি চাহ খাব পাৰে মইনো আৰু কিয় বিস্কুট আনিব যাওঁ অ বাহিয়ে ক'লা অ বোলো খালি চাহ দিলি ভিনে মোৰ কলিজা খাব হা তাৰ তন্তে বিস্কুট দি চাহ খাইছা সোনকালে উঠলি আপুনি খাব পাৰা হয় বাই মোৰ আগত বিস্কুটৰ টেমাটো ওলাই থৈ গুচি গেল না ভুলতে মই গোটেইখিনি খাই পেলিলো মই মুখখন ধুই আহোঁ তিন মিনিট লাগিব আহি পেলাই যদি মই চাউলত বিস্কুট খাব নাপাওঁ নহয় বাছতো দিনটো আজি কল কাজ কৰি ৰাখিম যা বিস্কুট লৈ আগে লাগে একবাৰ নালগে দেই হাতী পোৱা কম কথা নহয় হাতীটো আজিয়ে দেই তথাপি হাতী পোৱা টান কাম আজি তোমাৰ প্ৰেমত শুভ কথা আইনজীৱী আকৌ বিভিন্ন হওক আৰু ঐ ক আজি মোৰ কাৰণে ভাত আনিব নালাগে দে কিয় আজি লঘোণ দিবি নেকি তই লঘোণে কিয় থাকিম মিড ডে মিলৰ খানা খাবি বুজিলোঁ কিন্তু ৰাতিপুৱাৰ ভাতো নাখাওঁ মিড ডে মিলৰ ভাতো নাখাওঁ তেনেহ'লে আজি পইণ্টা যাবগৈ মানে ঘৰলৈ অ' সেই দুখতে লঘোণ দি যাবলা আজি দুপৰীয়া এসাঁজ মহন্ততে তেওঁলোকৰ ঘৰতে খাবলৈ ক'লে আচলতে পণিতাই চাহ কৰিছে দেচোন কি হ'ল গহীন হৈ গ'লি যে ঠিকেই আছে দে কাইলৈ যাবগৈ যে সেইকাৰণে একেলগে এসাঁজ খোৱাৰ মানস কৰিছে কথা সেইটোৱে এটা ছিৰিয়াছ কথা সোধো বৰলা কচোন 300-400 মানৰ ভিতৰত এইখন গাঁৱতে ক'ৰবাত ৰুম ভাড়াত পোৱা যাব নেকি অ' ক'ৰবাত কেঁচা ঘৰ পোৱা যাব কিন্তু ইয়াতকৈ সৰু হ'ব কোন থাকিব বিচাৰিবিচোন প্ৰাইভেট স্কুলৰ মাষ্টৰ এজন থাকিব কোননো বুধেশ্বৰ সৌকা ধৰাৰ বাবেও এতিয়াৰ পৰাই চিন্তা কৰিব লাগিব তোৰ বিয়াৰ পিছততো আৰু তোৰ লগত মই মাজুলী হৈ ওলমি থাকিব নোৱাৰোঁ Ha ha ha.
মহেশ মানে সিংহ ৰাখি, সিংহ ৰাখি জাতকৰ আজি তোমাৰ প্ৰেমত শুভ কথা। আইনজীৱী আকৌ বিভিন্ন হওক আৰু, সেইগিলাও বিশ্বাস কৰে না? নকৰোহে, মানে অভ্যাসবশত ৰাখি ফলটো চোৱা যায়। এতিয়া তোমাৰ অৰ্থপ্ৰাপ্তিৰ যুগ বুলি লিখিলো, সেইটোত নফলে আৰু বিশ্বাসো নকৰো, মানে কিবা এটা ভাল লাগে আৰু। এতিয়া এই ৰাশি ফলটো বিশ্বাস কৰিবলৈ সাধাৰণ কিবা এটা সুবিধাটো দিয়া উচিত, হয় নহয়? ক'ৰ কি কৈছি হেগলা? সঁচা কথা, এতিয়া প্ৰেমত শুভ, প্ৰেম কৰিবলৈ তো মইতো ডেকা ল'ৰা হৈ থকা নাই। আইনজীৱীৰ আকৌ বিভিন্ন হুকাল, হৌৰা কোনটো কথা বিশ্বাস কৰোঁ? এতিয়া ৰাশি ফলৰ পিছফালে ব্ৰেকেটত লিখি দিব লাগিছিল যে সিংহ ৰাশিৰ চেঙেলীয়া ল'ৰা ছোৱালী আৰু আইনজীৱীসকলৰ বাবেহে। হে বন্ধ কৰক হে এগলা ফালতু কথা, ইটা এনেকৈ বেল্টি থাকিব নে বাজাৰক যাব? হৌৰা কালি আধা দামত পাচলি পাই মোৰ হাতত থকা মোনাখনত এমোনা আৰু অৰ্ডিনেৰী বিছ টকা দি মোনা এটা কিনি দুমোনা আনিছোঁ। হৌৰা পাচলিতো মই একো এৰা নাই, আদা নহৰু পিঁয়াজ জলকীয়া সমস্ত আনিছোঁ। ইটা মাছ মাংস আনক যাই, কালি মাই যাব বুলি চুতীয়া মাষ্টৰক দিপৰা ভাত খাবা কোনি মাতছিল? মাই গড, হৌৰা একেবাৰে পাহৰিলো হে, সেইটিৰ বেয়া কথা হ'ল ৰবা খাওঁতকৈ বজাৰ পৰা হ'গে। আজি যে মই চুপাৰ বৰ হ'ম চিয়'ৰ। কিয় হে? দাইদেউ অফিচলৈ যাব নিশ্চয়। ক'ত যাব মোক সেগলা একো কোৱা নাই। অফিচলৈ নগ'লেও ক'ৰবালৈ যে ওলাই যাব সেইটো চিয়'ৰ। আপুনিও পাকঘৰত ব্যস্ত থাকিব, মই এজন মানুহৰ লগত দিনটো কথা পাতি বৰ নহ'ম নেকি? কিহৰ বৰ হবা লাগে? আইভ নাংমেন কথা পাতব, ভাত খাব আৰু যাব। এ নহয়, ফোন কৰিছিল আহিব ওলাইছে বোলে। দুখীয়া মানুহক কিবা লোন দি আছে বোলে দিয়ক, কিবাকে লোনটো লৈ ঘৰটো বান্ধব পাৰিলে ভাল আছিল। হাত দুবাৰ কৰাতকে লোন ল'ব পাৰিলে ভাল। তই ছাগাল নেকি আইভ? কথা কবাই নাপাওঁ ছাগালত তই হাঁহ কিয়া? লোন ল'ব লাগে, ধাৰ কৰিব নালাগে বুলি যে কলাক, লোন মানে তো ধাৰ, অসমীয়াত ধাৰ বুলি কয়, ইংৰাজীত লোন বুলি কবে, একলা কথা কলি হাই দুটাকে থাকব। ফল তই বল জানা মানুহ দে, ঐ এনেকৈ জানা জানা ভাৱ দেখাই থাকিলি তো কোম্পানী খেলিব মোৰ ৰাগ উঠি আহে। আমাৰ আব্বা জানেও সদায় এনেকেনে কৈছিল, কাইবাই জ্ঞান দিবা আহিলি আমাৰ আব্বায়ো এনেকেনে কৈছিল। হোৱাটা ঘটনা হৈছে হে, জাল্লুৰ খুৰা চালৰ পৰা পচছে। কিনো কয়? হাও এ মৰণ নহয় জাল্লুৰে, এই বুঢ়া বয়সত চালত কিয় উঠিল? এ লাউকুমৰা বাৰবা উঠিল নেকি? কি কয় দিয়ক, নতুন ঘৰ নতুন চাইলা, টিঙত চাইলা একেবাৰে চিকমিকে থাকে, ও চালৰ পৰা পাৰবাক লগি লতা একডালো নাই, চালত উঠফা কিহে পাইছিলে খুৰাক? ফোন কৰিব উঠিছিল। অ কি কলি আই মাই? অ নেটৱৰ্ক নাছিল বোলে, যিয়ে কক লাগি ফোন কৰবা চালৰ ওপৰত উঠছিল, তাতে বোলে নেটৱৰ্ক পায়। এ হৰি হৰি মোৰ কপাল, অ মৰিল না বাচি আছে? টাউনত ডাক্তৰখানাত নিছে বোলে, বাচব কাকালখান ভাঙছে। এ হৈছে দা কাণ্ড, কি হল মৰাও ভাল আছি? কিয় সেনেকে কয় দিয়ক? হও এই বয়সত কাকাল ভাঙি পৰি থাকাতকে মৰাও ভাল নাকি কয় হে গুৰু? কথাখন নহয় নহয় আই, ই এষাৰ বৰ লায়কৰ কথা কৈছে দিয়ক খুৰা বহক। কিবা যে ফোন ডাইভাৰি কৰিছিলি ফল পালি না? মনে মনে থাকা হে পেহী, কেনেবাকে গম পাব লাগিলে মোক কলিজা খাই পেলাব, জানবা মন যাই আছিলে। কিমান জানিবলৈ মন গৈ আছে? এই প্ৰেমৰতাই চাগে তোমাক কিবা কোৱা নাই, মোক কোৱা মই কৈ দিম। হে কি ফোনৰ কথা দে? মোৰ যে ফোনটো হেৰাল, কথাটো মানে খবৰটো বিয়পিছে। এটা কাম কৰিবা, তুমি সকলোকে আকৌ খবৰটো দি দিবা যে মই হেৰুৱা ফোনটো বিচাৰি পালোঁ। অঁ পালোঁ পালোঁ, বিচনাও বেয় ফাকে মজিয়াত পৰি আছিলে। সকলোকে খবৰটো দি দিবা। তুমি মানুহ মাৰি পেলাবাহে পেহী? নহয়ে মই ভাবি, আহা মোৰ ৰুমত বহি কথা পাতিম আহা। সকলে চকু মুজি নিজৰ নিজৰ ভগৱান আল্লাৰ ওচৰত প্ৰাৰ্থনা কৰ, বাচিলে আত্মাই স্বৰ্গত ঠাই পাক। ওৱা মই বলৱে, ওৱা মই বলৱে।
কোৱা কি কওঁ? এই যে মই সুধি আছিলো আচলতে অত্যাচাৰ মানে চাৰিজন মানুহৰ মাংসত এটা ভোট জলকীয়া দিব পাৰিবনে নোৱাৰে তাকে সুধিবলৈ আহিছে। এটা ভোট জলকীয়া নোৱাৰিম নোৱাৰিম দিয়ক। হ'ব দে এ মাই আচোন, মিক্সিত অলপ আদা নহৰুখিনি মাৰি দিবি। মই আৰু সেইটো চলবাই নাজানো জানে না। অ মামি মামি এ কাটিয়ে দিলাক, অলপ ধৰবা দিলো। আপুনি বহকচোন। বৰ হৈ যাম নেকি? এইখন পঢ়ক। আপোনাক মই ঘৰৰ ভিতৰৰ মানুহ কৰিবলৈ ওলাইছো, এতিয়া আপুনি ইয়াত বহিছে, এতিয়া বাহিৰে বাহিৰে বাহিৰা মানুহ হৈ যায় বুলিহে মোৰ ভয় লাগে। জিএমবিৰ শত্ৰু হৈ থাকিলিও তই পলে উৰে অহাৰ পিছত এন নাওমান সাহস এটা আছিল, ই নহলি কম ভয় খাই আছিল। ভয় খাৱাৰ কথা ই ভাণ্ডাৰ কথা গেলে নাভাবেতো বুলবকতো। কপালত জি আছে তাকে হব, নাওমান হব নাথাকিলি হল, মনটো বিৰাট বেয়া দিয়ক। চালৰ পৰা পৰি জানলো না ফালনো সি মাৰা গেল। তেওঁ ভাল পাইছে দিয়ক, প্ৰশান্ত চৌধুৰী দাদাহে মাৰা গেল। হা কিনো কহা, কি হৈছে? একো নাই, বাজাৰ কৰি আনি গা বেয়া লগা বুলি কৈছিল আৰু মাৰা গৈছে। হৰি হৰি কপ্পা, মাটিৰ লগৰ মানুহ আছিল হে। হেই মঞ্চত কেম্বা লাগি গেলে ভাই। সঁচাই দিয়ক, প্ৰশান্ত চৌধুৰী দাদা একেবাৰে মাটিৰ লগৰ মানুহ আছিল। চব মাটিৰ লগত মিলি যাব লাগিব কলিজাৰ বাপে। দুদিন আগ দুদিন পিছ সবেই মাটির লগত মিলবা লাগবে। সকলে চকুমুজি নিজৰ নিজৰ ভগবান আল্লাহর ওচৰত প্রার্থনা কর, বাছেলির আত্মাই স্বর্গত ঠাই পাক। এটা কথা হৈছে ভাই। কি কথা? এখন গাৰ্লফ্ৰেণ্ডে আমাৰ ভাত উঠিল। কি কৈছা? এরপরে আমি দুয়ো যাব লাগব। গাঁওখানে যাবি কো? বাঁচি থাকব লাগলি গাঁৱৰ মায়া এৰবা লাগব। কোক যাবিনো? খাইব লাগব। আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া, ভিভেল সোপ অব সমঝোতা নহীঁ, টিভিএস আপাচি আরটিআর, জুনিয়র হরলিক, টিভিএস জুপিটার, জাদা কা ফায়দা, সফোলা অ্যাক্টিভ আর গোদরেজ এক্সপার্ট অরিজিনাল।